বিএম জাৰ্ণী মোৰ চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আৰু আজি আপোনালোকৰ মাজত লৈ আহিছোঁ এটা বিশেষ ভিডিঅ'। ভিডিঅ'টো হৈছে চকলং, অৰ্থাৎ আহোমসকলৰ বিয়া অনুষ্ঠান। গতিকে আহোমৰ বিয়া চকলং, চকলঙতনো কেনেকৈ বিয়াখন পালন কৰা হয়, কি কি নিয়ম থাকে চকলঙত, আমি যিদৰে দেখা পাওঁ চকলঙত যিদৰে দৰাজনক হেংদাং দিয়া হয়, কিহৰ কাৰণে দিয়া হয়, হেংদাঙৰ কাৰণবোৰ আমি সকলোবোৰ যে গম পাম। গতিকে এইবোৰক তেনেহ'লে আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চকলং বিয়াত দিয়া হয়, আপোনালোকে দেখিছে এইবোৰ কিমানবোৰ চাকি ইয়াত জ্বলোৱা হৈছে, বন্তি প্ৰজ্বলন কৰা হৈছে। ইয়াত আপোনাৰ মুঠ বন্তি থাকে 181 বন্তি। গতিকে আহক, ইয়াৰ পিছত আৰু কি কি হয় আমি জানি লওঁ। কইনা আছে ন, তো উলিওয়া না কইনা গিয়ে তুমি তো আপা আলো গলো এই গাড়ি ধন্যবাদ।
পামনে নাই মানে বস্ত্র পিন্ধি টঙালি